किनु टार काट बीमारी तो लागिल की रकम करी मैं हेटुए बुझी पुआ नाय आपुनी एकोए बुझी ने पाए ओ सर फोन करले सुन इन टाइम हेडले बकी थके आपनक मय बुझाय आसु हुनक माने कथा तो इने कुआ अरे राजीव तुमे चुप करी बही थका ना भाई हा अरे मुख सिखाबो ना लागे तुमी हां मैं सब जानू किंतु मैं एकटा कथात भय खाय आसु राजीव আমার পেলেক কোনোবা স্থাপর গাটো এই রূপটো বিয়াপা নাই তু নাই ফেলোয়া দিয়ক স্যার মই তো এনি টাইম হাত দুখন স্যানিটাইজ করিয়ে থাকু নহয় মানে স্যার মই তো বেশি আকাশ স্যারের পরা ফাইল বিলাক অনানিয়া কই থাকু দুজনী মাক নামত হেদার এজনীও নিজৰ নহয়তো এ হয় নেকি আৰুনো কি এতিয়া চাওক এই সাধাৰণ বেমাৰখনৰ সময়ত তাক কোনোবাই কেয়াৰ কৰা আপুনি দেখিছেনে এৰা নাইটো দেখা এতিয়া যদি আপুনি তাক নিজৰ ল'ৰাৰ নিচিনা মৰম কৰিলে হয় আপোনাক চাগে গোটেই জীৱন ইয়াতে ৰাখি সম্পত্তিৰ ভাগো দিলেহেঁতেন সি সঁচাই নে কি কোৱা আৰু সঁচা আকৌ আচ্ছা শুনক মই এটা কথা কওঁ একচুৱেলি ঘৰত ডিচিপ্লিন নথকাৰ কাৰণে এই বেমাৰবিলাক হয় মোৰ আণ্ডাৰত থাকিব লাগিছিল মিলিটেৰী শাসন দেখুৱাই দিলোহেঁতেন বেমাৰটো হোৱা নাই নহয় ফাদাৰ ইন ল আমি সন্দেহে কৰিছো কথাটো একেবাৰে শত্ৰুৰ বুকুত গুলি লগা দি লাগি গ'ল হে বৰ কম বয়সতে ছোৱালীকেইজনী বিধৱা হৈ গ'ল দিয়াচোন কি মানে নহয় পৰীক্ষা কৰাৰ পিছতহে ধৰা পৰিব ন দেউতা বলক ফটাফট মই ৰেডি তই আকৌ কলৈ যাওঁ আকাশৰ হৈ টেষ্ট দুটামান কৰাই আনো দেউতা এই আহোঁতে একেবাৰে শ্ৰাদ্ধৰ বজাৰকেইটাও কৰি আনিম নেকি নহয় মানে বেমাৰটো দিনে দিনে বাঢ়ি আছে যে বাহিৰলৈ আকৌ বাৰে বাৰে কোনে ওলাই থাকিব ঐ ঐ তোৰ মাথাটো যে মই মানিছো বুজিছ ভাগ্য ভাল তই আৰ্মিত জইন নকৰি পৰা হয় মই একেদিনাই তোক গুলিয়াই মাৰি দিলো হয় মইতো এনে সৰুৰ পৰাই টেলেণ্টেড ঐ চাওঁ এইফালে কওক কেনে বল এতিয়া চুপ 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 এইটো হাতত কি এই কাপটো লৈ তই কলৈ যাওঁ এইটোতে কালি আকাশ চাৰে চাহ খাইছিল ঐ বলদ কালি খোৱা কাপটোত লেলাউতি লাগি থাকিব নেকি সেইবোৰ শুকাই কৰ কৰিয়ে মাৰিলে চাকে আজি ৰাতিপুৱা গিলাচত যে গাখীৰ খাইছিল আধা খোৱা দেখি মই পাকঘৰত থৈ আহিছিল সেইটো লৈ আগে যা তোৰ আকৌ কি হ'ল মোৰ কি হ'ব এতিয়া মই মই মৰি থাকিম তোৰ একো নহয় অ' বলদ লৈ আগে সেইটো
পাব তাই, সেইকাৰণে মই কাৰোবাক তেল মাৰিব নালাগে নহয়। আৰু এনেকৈ তই কান্দি কাটি থকাতকৈ আকাশৰ কাৰণে তই যদি কিবা এটা গৰম গৰম বনালিহেঁতেন তেতিয়াহে তোক অন্তত মানিলোহেঁতেন। কি পলিচি? আচ্ছা এটা কথা কচোন, এইকেইদিন তোমালোকৰ হৈছে কি? অ' ছাৰ, মই এটা কথা ভাবি আছোঁ। আপোনাৰ যদি অফিচটো কিবা কাৰণত কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰি দিয়ে তেতিয়াহ'লে আপোনাৰ বিজনেছটোতো বৰবাদ হৈ যাব। কান্দি দেখুৱাবলৈ আহিছে চোৱা, তাৰ কিবা এটা হলেতো তই ভালেই পাৱ, তেতিয়াহে তোৰ জীয়ৰীয়ে সকলো সম্পত্তিৰ ভাগ পাব। ঐ, তাক মই মোৰ নিজৰ ল'ৰা বুলি ভাবো, বুজিছ? তোৰ নিচিনা নহয় নহয় মোৰ অন্তৰখন, তইহে মোৰ নিশাক দেখিব নোৱাৰ। মই জানো নহয় তই বাপেক পুতেকক কিয় ভালৰি বুলাই থাক, যাতে তোৰ জীয়েৰে সকলো সম্পত্তিৰ ভাগ পায়। এনেও পাব তাই, সেইকাৰণে মই কাৰোবাক তেল মাৰিব নালাগে নহয়। আৰু এনেকৈ তই কান্দি কাটি থকাতকৈ আকাশৰ কাৰণে তই যদি কিবা এটা গৰম গৰম বনালিহেঁতেন তেতিয়াহে তোক অন্তত মানিলোহেঁতেন। আঁতৰ হচোন ইয়াৰ পৰা, মই তাৰ কাৰণে কিবা গৰম গৰম চুপ বনাই দিওঁ। হ'ব হ'ব, থ থ, ইমান লেঞ্চ চেনাব নালাগে। মই তাৰ কাৰণে গৰম গৰম ভাত আৰু গাখীৰ ৰেডি কৰি থৈছো, চুপ খুৱাই তাক গেছ কৰাব নালাগে। ঐ মূৰ্খ, এই চৰ্দি জ্বৰত হবলাই গাখীৰ ভাত খুৱাই সেই ল'ৰাটোক মাৰিব খুজিছ হা? আঁতৰি যাচোন ইয়াৰ পৰা ভালে ভালে। তই আঁতৰি যা, চাওঁচোন মই থাকোঁতে তই তাক কেনেকৈ চুপ খুৱাব পাৰ। ময়ো চাওঁচোন মই থাকোঁতে তই তাক কেনেকৈ গাখীৰ ভাত খুৱাও। এই তোমালোকে কাজিয়া কৰি থাকোঁতেই যাব, ইফালে দেউতাক ব্ৰেকফাষ্ট কৰালে। কি মোৰ জোঁৱাই পোৱালিটো খোৱা। খাই থাকোঁতে মূৰত হাত বোলা নাথাকিবচোন শাহুমা, নিজকে কিবা কুকুৰ কুকুৰ লাগে। আইঅ দেহি, নিদিওঁ দিয়া, খোৱা মোৰ গোসাঁইটো খোৱা। আজি মই তোমাৰ কাৰণে নিজেই বনাইছো, খোৱা। শুমা, মই নথকা হাতে ল'ৰাটো আজি লঘোণে থাকিব লগা হ'লহেঁতেন অ দেহি। এই তুমি বৰ হাঁচি আছা নহ'লে জোঁৱাই, এইবাৰ চৰ্দি ভালকৈ লাগিলে যেন পাইছো। কি হ'ল, খোৱা আকৌ? জোঁৱাই, এইখিনি তুমি নিজে খোৱা নেকি? কিয়? মোৰ মানে গাটো কিবা ভাল লগা নাই অ। আপুনি থিয় কিয় হৈ আছে? বহি লওকচোন, বহি লওক। হ'ব হ'ব হ'ব, কি পলিচি? আচ্ছা এটা কথা কচোন, এইকেইদিন তোমালোকৰ হৈছে কি? অ' ছাৰ, মই এটা কথা ভাবি আছোঁ। আপোনাৰ যদি অফিচটো কিবা কাৰণত কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰি দিয়ে তেতিয়াহ'লে আপোনাৰ বিজনেছটোতো বৰবাদ হৈ যাব।
তোমাকে মাতিছে ও জুয়াই। কি পলিসি? আচ্ছা এটা কথা কোন, এইকেইদিন তোমালোকৰ হৈছে কি? ও মানে হেজনিও কৰাইছে কিবা? কালৰ পৰা তোমালোকৰ কান্নাবোৰ দেখি দেখি মোৰ মূৰটো গৰম হৈছে। কিমান গৰম? এ নহয় মানে জ্বৰৰ লক্ষণো হ'ব পাৰেতো, সেইকাৰণে সুধিছোঁ। জ্বৰৰ লক্ষণ? সেইবোৰ বাদ দিয়া, তুমি আগতে চহীটো কৰি দিয়াচোন কলিজা। কি হ'ল আজি যে তুমি মোক কলিজা বুলি কৈছা? তাই মানে আজি তোমালৈ মৰম উপজিছে। অকে হাহুমা, গম পাইছোঁ যে মৰম উপজিছে, কিন্তু উপজিছে কিয়? তুমি যে মৰিবলৈ ওলাইছা। নহয় মানে নহয় আকাশ, নহয় মানে কাৰ ক'ত কেতিয়া কি হৈ যায় কোনেও ক'ব নোৱাৰেতো, সেইকাৰণে মই ভাবিলো পলিচিটো কৰাই লওঁ। ই মজনী মানে কথাই ক'ব নাজানে। ঠিক আছে, মই এই পলিচিখন ভালদৰে চাব লাগিব, অফিচৰ মানুহক নাজাম। নাই নাই, এতিয়া এতিয়াই কৰি যাব লাগিব। ইমান উৎপাত কিয়? অফিচৰ পৰা আহি কৰিলে কি হয়? নহয় মানে অফিচত যদি মৰি থাকা। নহয় মা জনীও মানে, নহয় আকাশ নহয়, মানে মই এইখন অফিচত আগবেলা জমা দিব যাব লাগিব সেইকাৰণে। কৰা কৰা। নাই নাই নাই, আকাশ আমাৰ এই অফিচৰ বহুত পুৰণা এমপ্লয়ী। আৰে তাক দেখুৱাই কেনি এতিয়া আমি ভাই মাক চাকটো পিন্ধি থাকিব নোৱাৰিম এনি টাইম, সেইটো খারাপ পাই যাব। আইডিয়া ছাৰ, কি আইডিয়া? গোটেই অফিচটোক স্যানিটাইজ কৰি দিয়ক, চাফাও হ'ব, ধুনীয়াও হ'ব, মজা লাগিব ছাৰ। নহলে আৰু এটা কাম কৰিব পাৰে, গোটেই অফিচটো স্যানিটাইজ কৰাতকে নহলে তাকে অলপ স্যানিটাইজাৰ খুৱাই দিয়ক। আরে তুমি চুপ থাকা না ভাই। হ্যাঁ আৰু তুমি কি কৈছা? স্যানিটাইজ করে দিয়ক, পয়সা কি তোমার হাজবেন্ডে নিব? মোরটো হাজবেন্ডেই নাই স্যার। নহলে স্যার আপনি একে বিয়া পাতি লোক, আপনি দিয়া হাজবেন্ডে দিয়া একে কথা নে কি কইছা? সহি কথা কইছা। হোয়াট কাম নাই আর তোর? হ্যাঁ স্যার, জানে নে ই অফিস লয় আহি খালি হুইয়ে থাকে। হুইয়ে থাকা? হুই থাকিলেও কিন্তু কাম তো ঠিক সময়তে করে না। কি? না না, মানে মোর মতলব হল কি সহি টাইমতে তো সহি কাম করে দিয়ে। বাই দ্য ওয়ে, আকাশের সমস্যাটো এটা কি হব রানী? তার ফ্যামিলি বি বহুত পরিশান হয়ে আছে। আরে মোর তো পেশারে হয় হয়ে গেছে। স্যার ট্যাবলেট এটা দিও নাকি? হাই চুপ করা। স্যার আপনি বেশি টেনশন নলব না, মই আপোনাক অকণমান মোরটো মালে। এই রানী রানী রানী, এই সময় তুমি এই সব কথা অলপ দিন নকবা শুন। হ্যাঁ মোর লগত অলপ সোশিয়াল ডিস্টেন্সিং মেনটেন করে থাকিবা। হ্যাঁ স্যার, মোর মতো প্রথমতে এওঁকে কইব লাগে। ও স্যার, মই এটা কথা ভাবি আছো, আপনার যদি অফিসটো কিবা কারণত কন্টেইনমেন্ট জোন ঘোষণা করে দিয়ে, তেতিয়াহলে আপনার বিজনেসটো বরবাদ হয়ে যাব, আপনি ভিক্ষারী বনি যাব। আরে চুপ করা রাজীব, এই সব কথা মোর আগত নকবা। স্যার সব কথা উলাই যায়। আর একটা কথা না হয়, মই ভিক্ষারী নবনু, ভিক্ষারী হলে তোমালোক বনিবা সব। হ্যাঁ আরে একটা, আরে তোমালোক তনখা মানে দরমাহা কোনে দিয়ে? হ্যাঁ বা পেরে দিয়ে? স্যার অফিস কোয়ারেন্টাইনমেন্ট করার আগে আকাশকে কোয়ারেন্টাইনমেন্ট করে দিও। হ্যাঁ